স্বাগতম কুন্তলা কিচেনলৈ কেনে আছে মৰমৰ বন্ধু বান্ধৱীসকল আজি মই যেটো ৰেচিপি আনিছো হেটো ৰেচিপি মই শিকা বেছি দিন হোৱা নাই মই ভাবিলো মই এটো বনাও লগতে মই আপোনালোককো দেখুৱাই দিও এটো কেনেকৈ বনাব পাৰি এটো কি জানেনে এটা গ্ৰেভি ৰেচিপি আমি যে হোটেলবোৰ অৰ্ডাৰ দিও পনীৰ কৰাই মটৰ পনীৰ আলু দম এভৰ গ্ৰেভিটো মন কৰিছেনে বাৰু সকলো হোটেলৰ গ্ৰেভিটো পায় একে সোৱাদটো অলপ 19-20 হয় কিন্তু গ্ৰেভি একে আৰু হেটো হাজাৰ চেষ্টা কৰিলে আমি ঘৰত বনাব নোৱাৰো আজি কেদিমান আগতে মই শিকি আহিলো আৰু আজি বনাব লৈছো ভাবিলো ৰেকৰ্ডিং কৰো আৰু আপোনালোকৰ লগত শেয়াৰ কৰো নিশ্চয় ভাল পাব মই কি কৰিলো জানেনে সৰিয়হৰ তেলত এটা ডাঙৰ চাই পিয়াজ কাটি ৰং খলনি হোৱালৈকে মানে সোণালী ৰং হোৱালৈকে ভাজিছো ৰং খলনি হোৱালৈকে ভাজিবই লাগিব তেতিয়াহে আসল সোৱাদ আৰু ৰং আহিব কথা পাতি থাকোতে মোৰ পিয়াজৰ ৰং সোণালী হৈ গল এতিয়া মই এই পিয়াজখিনি এখন থালত উলিয়াই থৈ দিম বনাবলৈ সহজ আৰু হোটেলবোৰত কি কৰে জানেনে এই গ্ৰেভিটো তেওঁলোকে বনায় বহুত পৰিমাণত বনায় ফ্ৰিজাৰত থৈ দিয়ে আৰু যেতিয়া তেওঁলোকে কিবা বনাবলগীয়া হয় ধৰক মই অৰ্ডাৰ দিলো পনীৰ মছলা পনীৰ বা পনীৰ কৰাই তেওঁলোকে যিখিনি লাগে সেইখিনি পৰিমাণত উলিয়াই পেলাই ব্যৱহাৰ কৰে আৰু বাকিখিনি লগে লগে ফ্ৰিজাৰত থৈ দিয়ে কিন্তু আমি যেটো ঘৰৰ কাৰণে বনাইছো গতিকে মই একদম কম পৰিমাণত বনাইছো আজি বনাইছো কাইলে মই এটো ব্যৱহাৰ কৰিম এতিয়া সেই একেখন কেৰাহীতে মই এটা ডাঙৰ সাইজৰ বিলাহী ৰাফলি কাটি তাত 5 ফুটামান নহৰু দি পেলাই এইদৰে ভাজি লৈছো এটা কথা মন কৰিলে নে বাৰু মই কিন্তু কেৰাহীখনত বেলেগে তেল দিয়া নাই পিয়াজ ভাজো যে যিখিনি তেল ৰৈ গৈছিল তাতে মই বিলাহীখিনি ভাজিছো এতিয়া মই এড দিছো অকমান মছলা যেনে ধনিয়া গুৰি জিৰা গুৰি আৰু অকনমান গৰম মছলা এইখিনিতে আপোনালোকে ইচ্ছা কৰিলে জলকীয়া গুৰি মিহলাব পাৰে জলকীয়া গুৰি দিলে ৰংটো ধুনীয়া হোৱাৰ লগতে জুটিটো অলপ বেলেগ হ'ব কিন্তু মোৰ মতে জলকীয়া গুৰি নিদিব কাৰণ আপোনালোকৰ হয়তো অতিথি জ্বলা নাখাবও পাৰে যেনেকৈ মোৰ ঘৰলে অতিথি জ্বলা একেবাৰে নাখায় আৰু এতিয়া মই ইয়াত দি দিলো গৰম পানী একেবাৰে উতলা গৰম পানী আৰু আমি তেতিয়ালৈকে সিজিব দিব লাগিব যেতিয়ালৈকে বিলাহীখিনি সম্পূৰ্ণৰূপে গলি নাযায় ইয়াত এতিয়া মিহলাম অকমান নিমখ আৰু হালধি নিমখ মিহলাওঁতে এটা কথা মনত ৰাখিব পিছত যেতিয়া ব্যঞ্জন বনাব নিমখৰ পৰিমাণ কম বেছি কৰিব আৰু ইয়াৰ আছে চেনি একেবাৰে অপচনেল চেনি দিলে সোৱাদ বঢ়াৰ লগতে কালাৰটো ধুনীয়া হয় আৰু যেটো কাইলৈলৈকে ৰাখিম গতিকে ই অলপ প্ৰিজাৰ্ভেটিভৰো কাম কৰিব এতিয়া ভালদৰে হেতাখনৰ অকমান লৰাই দিলো বাৰু দি ঢাকোন মাৰি সিজিব দিম আৰু তেতিয়ালৈকে সিজিব দিম যেতিয়ালৈকে বিলাহীখিনি সম্পূৰ্ণৰূপে গলি নাযায় 3 মিনিট হৈ গ'ল প্ৰায় 3-4 মিনিট গতিকে ঢাকনখন খুলি চাওঁ আমাৰ বিলাহী কেনেকুৱা হৈছে হাই ফ্লেমত থৈছিলোঁ চাওক সম্পূৰ্ণৰূপে গলি গৈছে বিলাহীখিনি এতিয়া ফ্লেমটো অকমান লো কৰি দিম সম্পূৰ্ণ হাই ফ্লেমত মই বিলাহীখিনি বনাইছিলোঁ দেই তেওঁলোকে বৰ হাই ফ্লেমত বনায় বস্তুবোৰ এতিয়া ইয়াত মই মিহলাইছোঁ 2 চামুচ কাজু ভগা যে কাজু পায় সেয়া কাজু 2 চামুচ লৈছোঁ মই গোটা কাজুও ল'ব পাৰে আৰু খিচমিচ লৈছোঁ 2 টেবুল চামুচ দুটাৰ পৰিমাণ সমান লৈছোঁ আৰু এই মছলাখিনিৰ লগতে মই ভাজি দিলোঁ এতিয়া আমি কি কৰিব লাগিব যিখিনি পিয়াজ আমি ভাজি থৈছিলোঁ ন সেই পিয়াজখিনি ইয়াৰ লগতে মিহলাই দিম এতিয়া কিন্তু ফ্লেমটো লো কৰি লৈছোঁ দেই আৰু এই গোটেইখিনি মিশ্ৰণ ভালদৰে 2-3 মিনিটমান মিহলোৱাৰ পাছত গেছৰ ফ্লেম কৰি দিম অফ এয়া মিহলাই ললোঁ আৰু এতিয়া কৰিলোঁ ফ্লেমটো অফ আৰু এইখিনি নহয় সম্পূৰ্ণৰূপে ঠাণ্ডা হোৱালৈকে আমি ৰ'ব লাগিব মই কেৰাহীতে থৈ দিছোঁ ঠাণ্ডা হ'বলৈ আৰু ঠাণ্ডা হোৱাৰ পিছত এয়া মই ল'লোঁ এটা মিক্সাৰ জাৰত আৰু ইয়াত এতিয়া মই এইখিনি পিচি লওঁ প্ৰথমতে পানী নিদিয়াকৈ পিচিম যদি প্ৰয়োজন হয় তেতিয়াহে পিছত পানী মিহলাম এইখিনি মই পিছাৰ পাছত দেখিলোঁ যে সম্পূৰ্ণৰূপে পিছা যোৱা নাই পানী মিহলাব লাগিব কাৰণ কাজুখিনি গোটা হৈ আছে আৰু পিঁয়াজো চাওক 2 টুকুৰা এইদৰে আছে গতিকে ইয়াত মই পানী মিহলাম পানী পৰিমাণ মতে দিব যদি প্ৰয়োজন হয় আকৌ দিব একেকৈ বেছি পানী দি নিদিব এয়া মই দি দিলোঁ আৰু অকণমান পানী আৰু আকৌ এবাৰ মই এইখিনি ভালদৰে পিচি লওঁ মিশ্ৰণটো খুব সুন্দৰকৈ তৈয়াৰ হৈ গ'ল এইটো হৈছে গ্ৰেভি যিটো আমি যিকোনো নিৰামিষ তৰকাৰী বনাওঁতে ব্যৱহাৰ কৰিব পাৰিম গ্ৰেভি জাতীয় যেনেকৈ ধৰক আলু দমেই হ'ল পনীৰৰ তৰকাৰী হ'ল ফুলকবি দমেই হ'ল যিকোনো নিৰামিষ ব্যঞ্জনত এই গ্ৰেভিটো ব্যৱহাৰ কৰিব পাৰিব এইটো এতিয়া আপোনালোকে এয়াৰটাইট কণ্টেইনাৰত থৈ ফ্ৰিজত 5 দিন পৰ্যন্ত ব্যৱহাৰ কৰিব পাৰিব কিন্তু মই কাইলৈকে ব্যৱহাৰ কৰিম আৰু মই বনাম ইয়াৰে পনীৰৰ তৰকাৰী তেন্তে
আজি ফ্ৰিজত থৈ দিওঁ কাইলৈ আকৌ মই আপোনালোকক বনাই দেখুৱাম পনীৰৰ তৰকাৰীখননো মই কেনেকৈ বনালোঁ একেটা ভিডিঅ'তে আপোনালোকে দেখিবলৈ পাব গতিকে ভিডিঅ'টো স্কিপ কৰি নাযাব দেই মই এতিয়া বাৰু ফ্ৰিজত থৈ দিওঁগৈ গুড মৰ্ণিং মই এখন কেৰাহীত সৰিয়হ তেল গৰম হ'ব দি তাত দি দিছোঁ হালধি আৰু ইয়াত মই পনীৰৰ টুকুৰাকেইটা এতিয়া ভাজি ল'ম হালধি দিয়া তেলত পনীৰৰ টুকুৰা ভাজিলে দেখিব ধুনীয়া হোৱাৰ লগতে সোৱাদ হয় আৰু তেলখিনিয়ে পনীৰৰ ফ্লেভাৰটো ৰাখি থোৱাৰ কাৰণে পিছত যে তৰকাৰী বনাব নহয় তাত এটা ধুনীয়া সুগন্ধি ওলাব যদি মোৰ ভিডিঅ'টো চাই ভাল পায় প্লিজ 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 লাইক কৰিব কমেণ্ট বক্সত কমেণ্ট দিব যিসকল মোৰ চেনেল প্ৰথমবাৰৰ পৰা চাইছে তেখেতসকলে ছাবস্ক্ৰাইব কৰিব আৰু যিমান প্ৰায় সিমান শ্বেয়াৰ কৰিব আপোনালোকে ছাবস্ক্ৰাইব নকৰে ন মোৰ মনটো বৰ বেয়া লাগি যায় এয়া চাওক পনীৰখিনি মই ভাজি লৈছোঁ মই মাত্ৰ দুজনৰ জোখাৰে বনাইছোঁ কম পৰিমাণত আপোনালোকৰ পৰিমাণটো কম বেছি কৰিব পাৰে নিজৰ মতে আৰু এই একেখিনি তেলতে মই বাকীখিনি ব্যঞ্জনো বনাম যিহেতু আপোনালোকে জানেই মই কম তেলত স্বাস্থ্যসন্মত খাদ্য বনোৱাতহে বেছি জোৰ দিওঁ এইখিনি হৈ গ'ল প্ৰায় 2-3 মিনিট মই ইলুটি-শিলটিকৈ পনীৰখিনি লৰাই দিলোঁ আৰু আমাৰ পনীৰ হৈ গ'ল বেছি ভজা দৰকাৰ নাই বেছি ভাজিলে আকৌ টান হৈ যাব একদম ৰবৰ যেন হ'ব এতিয়া এইখিনি তেলতে যিটো গ্ৰেভি বনাই থৈছিলোঁ কাইলৈ সেই গ্ৰেভিটো মই দি দিলোঁ দেখিছিলে কি সুন্দৰ হৈছে এইখিনিতে আপোনালোকে জলকীয়া গুড়ি মিলাব পাৰে যদি বেছি জ্বলা খায় জলকীয়া গুড়ি মিলাব যদি ৰঙৰ কাৰণে ব্যৱহাৰ কৰিব বিচাৰে তেতিয়াহ'লে কাশ্মীৰী মিৰ্চ ব্যৱহাৰ কৰিব কিন্তু মই ইয়াত একোৱে ব্যৱহাৰ কৰা নাই আৰু বাতিটোত যিকণ লাগি আছিলে ন সেইকণ মই পানীৰে এইদৰে চাফা কৰি ইয়াত ঢালি দিলোঁ ফ্লেমটো ল' আছিলে এতিয়া হাই ফ্লেমলৈ আনি প্ৰথমতে পনীৰৰ লগত গোটেইখিনি গ্ৰেভি এইদৰে মিহলাই ল'ম খাবলৈ অতি সোৱাদ আৰু আপুনি এবাৰ বনাই চাওক ঘৰৰ মানুহে আপোনাক সুধিব হোটেলৰ পৰা অৰ্ডাৰ দি আনিছ নেকি আৰু এয়া মই ইয়াত এতিয়া ভালদৰে মছলাৰ লগত পনীৰখিনি মিহলাই দিলোঁ ষ্টেণ্ডডালৰ কিবা এটা হৈছে গুটুং গুটুং কৰি আছে ধৰিব পৰা নাই কি হৈছে আৰু এতিয়া ইয়াত মই দি দিম এখন ঢাকোন উতল অহালৈকে ৰ'ব লাগিব ফ্লেমটো মিডিয়াম হাই আকৌ অনুৰোধ কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব যিসকল নতুন মোৰ চেনেলত প্লিজ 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 ছাবস্ক্ৰাইব কৰিব দেই এয়া চাওক গ্ৰেভিটো ডাঠ হৈ আহিছে যিমানেই উতলাব গ্ৰেভিটো ডাঠ হৈ আহে আৰু খুব বেছি শুহিবলৈ নিদিব কাৰণ ঠাণ্ডা হোৱাৰ পাছত ই গোট মাৰি যায় গৰম গৰম এইখনৰ সোৱাদেই বেলেগ বাৰু আগতে বনাই থৈ দিব পাৰে আৰু আলহী অহাৰ আগতে অকণমান গৰম হ'ব দিব পাৰে আমাৰ পনীৰৰ তৰকাৰীখন সম্পূৰ্ণৰূপে তৈয়াৰ হৈছে নিমখৰ পৰিমাণটো পিছত দিওঁতে আপোনালোকে কম বেছি চাই ল'ব দেই কাৰণ মছলাত যিহেতু আমি নিমখ দিছোঁৱেই গতিকে পিছত নিমখ দিয়াৰ ক্ষেত্ৰত সাৱধান হ'ব লাগিব মই এটা বাতিত পনীৰ তৰকাৰীখন উলিয়াই ল'লোঁ দেখিছেনে কি সুন্দৰ হৈছে পনীৰৰ গ্ৰেভিটো ঠিক এনেকৈ বনাব যাতে প্ৰত্যেকটো পনীৰৰ টুকুৰাৰ লগত গ্ৰেভিটো আহে তেতিয়াহে খাই মজা লাগিব আৰু মই এই গ্ৰেভিটো বনাইছোঁ লুচিৰ লগত খাবলৈ লুচি পুৰি পৰঠা নান ভাত সকলোৰে লগত এই পনীৰৰ তৰকাৰীখন খাব পাৰি এয়া চাওক প্ৰত্যেকটো টুকুৰাৰ লগতে গ্ৰেভি উঠি আহে কি ধুনীয়া আৰু লোভনীয় হৈছে নহয়নে বাৰু এয়া চাওক গ্ৰেভিটো আৰু পনীৰ ক্ৰিমি হৈছে ইচ্ছা কৰিলে ক্ৰীম দিবও পাৰে আপোনালোকে আকৌ আহিম এটা নতুন ৰেচিপি লৈ তেতিয়ালৈ ভালে থাকক সুস্থ থাকক আজিলৈ আহিছোঁ দেই